নমস্কাৰ আছামিজ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আচলতে এইটো ভিতৰত আমি আলোচনা কৰিম কেইটামান কাৰেণ্ট এফেয়াৰ্ছ আলোচনা কৰিম যদি আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ইয়াতে প্ৰথম কুৱেশ্যনটোত আছে খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় হুইচ ষ্টেট ইজ দ্য টপ ছুগাৰ প্ৰডিউচাৰ অফ ইণ্ডিয়া ইন টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু দুহেজাৰ একৈছ বাইছ বৰ্ষত কোনখন ৰাজ্য ভাৰতৰ শীৰ্ষ শ্ৰেণী উৎপাদক মহাৰাষ্ট্ৰ চ' ইয়াৰ উত্তৰটো হৈছে মহাৰাষ্ট্ৰৰ ইয়াতে তলত অসমীয়া তীৰ্থ আছে চ' অসমীয়াটো আপোনালোকে চাই ল'ব পাৰে ভাৰতে কোন দেশৰ সৈতে স্থায়ী হিন্দু আয়োগৰ পি আই চি প্ৰতিবেদনত স্বাক্ষৰ কৰিছে ইয়াৰ উত্তৰটো হৈছে পাকিস্তানৰ লগত পশ্চিমৰ জাপান নাৰা চহৰত নিৰ্বাচনৰ সময়ত গুলীচালনা কৰাৰ জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ নাম কি হিনজু আবে প্ৰাক্তন প্ৰধানমন্ত্ৰীজনৰ নাম হৈছে হিনজু হিনজু আবে দেশৰ আটাইতকৈ কনিষ্ঠ বক্তা কোন হ'ব দেশৰ আটাইতকৈ কনিষ্ঠ বক্তা হ'ব ৰাহুল নাৰৱে কাৰ কুৱেশ্যন নম্বৰ ফাইভত আছে কোনখন ৰাজ্যত তিনিদিনীয়া আন্তৰ্জাতিক সাহিত্য উৎসৱ উন্মেষ অনুষ্ঠিত হৈছিল হিমাচল প্ৰদেশত ছ' ইংলিছতো দি থোৱা আছে চ' আপোনালোকে এবাৰ চাই লওক ইণ্ডিয়া কুৱেশ্যন নম্বৰ ওৱানটো ক'লোৱেই কুৱেশ্যন নম্বৰ টুটো চাই লওক ইণ্ডিয়া চাইন দা পাৰ্মানেণ্ট ইণ্ডাছ কমিশ্যন পি আই চি ৰিপৰ্ট উইথ হুইচ কাণ্ট্ৰি পাকিস্তানৰ লগত সাইন করেছে কুেশন নম্বর থ্রীত আছে হোয়াট ইজ দ্য নেম অফ ফর্মার জাপান্স প্রাইম মিনিষ্টার হু ওয়াজ শট এট এ ডিউরিং এন ইলেকশন ইন ওয়েস্টার্ন জাপান নারাশিটি শিনজো আবে কুয়েশন নম্বর ফোরত আসে হু বিকাম দ্যঙ্গেস্ট স্পিকার ইন দ্য কান্ট্রি রাহুল নারেকার কুয়েশন নম্বর ফাইভত আছে দ্য থ্রি ডে ইন্টারনেশন লিটারেরি ফেস্টিভেল উন্মেস হেল্ড ইন হুইস ই্টেট হিমাচল প্রদেশ ছ' এইকেইটা কুৱেশ্যন মই অসমীয়াটো দি থোৱা আছে চ' আপোনালোকে এবাৰ চাই লওক চ' ধন্যবাদ আজিৰ ভিডিঅ'ত এইকেইটাই আছিলে যদি আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ